লৰালি কালৰ কেটেপাডাললৈ মনত পৰেনে আপোনাৰ? সেই যে দৌৰি ঢপলিয়াই বাৰীৰ বাহলৈৰ মাজত কেটেপা বাতুল গুটি লৈ ফুৰা স্মৃতিবোৰ হেৰাই গ'ল নেকি? সেই লৰালিৰ হেৰাই গ'ল জীৱনৰ পৰা হেঁপাহৰ কেটেপা। কিন্তু হঠাৎ জীৱনৰ এই বয়সত আপোনাৰ হাতত যদি পুনৰ হেঁপাহৰ কেটেপাডাল তুলি দিয়া হয়, পাৰিবনে আপুনি তাহানিৰ দৰে সেই বাতুল গুটিৰে দূৰৈৰ লক্ষ্য ভেদ কৰিবলৈ? তেনে এক লক্ষ্যৰে ডিব্ৰুগড়ত প্ৰথমবাৰলৈ জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত অনুষ্ঠিত হ'ল ৰাজ্যিক ভিত্তিত কেটেপা প্ৰতিযোগিতা। বিশ্ব ক্ৰীড়া দিৱসৰ লগত সংগতি ৰাখি ডিব্ৰুগড়ৰ জালান আউটডোৰ ষ্টেডিয়ামত ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত আৰু সদৌ অসম কেটেপা সন্থাৰ সহযোগত অনুষ্ঠিত হয় মুকলি কেটেপা প্ৰতিযোগিতা। পুৰুষ আৰু মহিলা দুয়োটা শাখাতে অনুষ্ঠিত এই প্ৰতিযোগিতাত ৰাজ্যিক কেটেপা সমিতিয়ে বিশেষভাৱে সহযোগিতা আগবঢ়ায়। উল্লেখ্য যে পুৰণি পৰম্পৰা আৰু লৰালিৰ মধুৰ স্মৃতিক যুগমীয়া কৰাৰ সিদ্ধান্ত হাতত লৈ ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থা আৰু জিলা ক্ৰীড়া বিভাগে ডিব্ৰুগড়ৰ পৰাই ক্ৰীড়া জগতখনত সংযোজন কৰিছে স্থায়ীভাৱে এই খেলবিধ। আমাৰ আজি আপোনালোকে জানে যিহেতু আজি ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস, আৰু ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱসত ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাই সদায় এটা সুকীয়া অনুষ্ঠান কৰি আহিছে। এইবাৰ আমি চিন্তা কৰিলোঁ যে অসমৰ যিবিলাক পাৰম্পৰিক খেল আছে আমি তাৰে এটা এবাৰ অনুষ্ঠিত কৰিম, আৰু সেই অৰ্থে আমি অসম কেটেপা সন্থাৰ লগত আমি কথা পাতিলোঁ আৰু তেওঁলোকে আমাক সেই অনুমতি দিলে, আৰু আমি ডিব্ৰুগড় জিলা ক্ৰীড়া বিষয়াৰ লগত কথা পাতিলোঁ, তেওঁ সহযোগিতা আগবঢ়ালে আৰু আমি অনুষ্ঠান অনুষ্ঠিত কৰিছোঁ। আমাৰ মূল উদ্দেশ্যটো হৈছে আপোনালোকে জানে আমাৰ অসমৰ যথেষ্টকেইটা পাৰম্পৰিক খেল আছে, যেনেকৈ ঢোক খেল আছে, পেংলৈ দৌৰমৰা আছে, তাৰপিছত ঘিলা খেল আছে, কেটেপা আছে, অন্যান্য বহুত খেল আছে আমাৰ। আৰু আমি বিগত বৰ্ষত আমি লক্ষ্য কৰিছোঁ যে অন্যান্য যি আমাৰ আধুনিক খেলবিলাক আহি পৰিছে সেইবিলাকে যথেষ্ট উন্নতি কৰিছে, কিন্তু আমাৰ এই পাৰম্পৰিক খেলবিলাক নাইকিয়া হৈ গৈছে। আৰু সেইমৰ্মে আমি চিন্তা কৰিলোঁ যে আমি জিলা ক্ৰীড়া সন্থা হিচাপে আমাৰ আঠটা আমাৰ ডিভিজন আছে টোটেল, আমি আঠটা ডিচিপ্লিনত আমি আমাৰ অধীনত আছে, তো আমি ভাবিলোঁ যে আমি এটা পাৰম্পৰিক খেলো আমি জিলা ক্ৰীড়া সন্থাই ইয়াক আমি এডপ্ট কৰিম, আৰু সেই অৰ্থে আমি এই কেটেপাটো লৈছোঁ। আৰু আমি তেওঁলোকৰ লগত কথা পাতিছোঁ যে অনাগত দিনবিলাকত আমি ইয়াক সম্পূৰ্ণ এফিলিয়েশ্যন দি আমাৰ সন্থাত আমি ইয়াক লৈ ল'ম। ইয়াৰ অৰ্থটো এইটোৱে হ'ল পাৰম্পৰিক খেলবিলাক জীয়াই ৰাখক, আৰু কেটেপা যে আমি অন্য কিছুমান ঘাতক কাম কৰাৰ বাহিৰেও আমি যে আমি কিছুমান ধৰক না কনষ্ট্ৰাকটিভ কাম আমি কৰিব পাৰোঁ, ইয়াক যে খেল হিচাপে লৈ আমি বিভিন্ন আমাৰ যেনেকৈ ধৰক কনচেনট্ৰেশ্যন, ডিটাৰমিনেশ্যন, এই বস্তুকেইটা আমি যে বঢ়াব পাৰোঁ, এই বস্তুটো আমি ল'ৰা ছোৱালীৰ মাজত বিলাবৰ কাৰণে আমি এই অনুষ্ঠানটো অনুষ্ঠিত কৰিছোঁ। ইফালে আকৌ ৰাষ্ট্ৰীয় আৰু বিশ্ব ক্ৰীড়া সন্থাৰ জৰিয়তে ইতিমধ্যে এই খেলবিধে স্থান লাভ কৰা বুলি সংবাদ মাধ্যমত জানিবলৈ দিয়ে জিলা ক্ৰীড়া সন্থাৰ লগতে ৰাজ্যিক কেটেপাৰ সন্থাৰ দায়িত্বত থকা ব্যক্তিসকলে। আজি অনুষ্ঠিত হোৱা এই কেটেপা প্ৰতিযোগিতাত অসমৰ বিভিন্ন জিলাৰ পৰা অহা শতাধিক প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰাৰ উপৰিও প্ৰতিযোগিতাখনিত ডিব্ৰুগড়ৰ একাংশ সাংবাদিকেও অংশগ্ৰহণ কৰে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।